ভাগীৰ অম্বাৰ চৰিত্ৰটোৰ সংলাপ নিক্ষেপ কৰিবলৈ আগবাঢ়িছোঁ। সত্যবান, সত্যবান, কিমান সুন্দৰ নাম। সত্যবানৰ নামৰ উচ্চাৰণে ৰোমাঞ্চিত কৰিছে দেশ মোৰ। আজি খন্তে শৰীৰৰ অংগে অংগে প্ৰতি ধমনীতে লিখি ললো মই সত্যবানৰ নাম। কিন্তু কোন সেই সত্যবান? কোনে দিব মোক সত্যবানৰ সত্য সমিধান? দেৱৰ্ষি, কি আচৰিত! দেৱৰ্ষি দেখোন ইয়াত নাই। দেৱৰ্ষি, বুজিলো, দেৱৰ্ষিয়ে মোৰ লগত চালনাহে কৰিলে। সেই প্ৰভু দয়াময়, যদি সঁচাকৈয়ে সত্যবান নামৰ কোনো পুৰুষ আছে এই সংসাৰত, কৃপা কৰি আনি দিয়া মোৰ কাষলৈ। মই অনুৰোধ কৰিছোঁ তোমাৰ চৰণত। মোৰ দেখোন ইয়াত থকা বহুবোৰে হ'ল। পিতাই নিশ্চয় মোৰ বাবে অপেক্ষা কৰি আছে। যাওঁ, মোৰ আনন্দ বেলাত পিতৃৰ মনত মনোকষ্ট দি নচপাওঁ মই মোৰেই বিপদ। সত্যবান। ধন্যবাদ। আজি অধিবাস, কালিলৈ বিবাহ। যুগল কপুতি সমদৈ ভক্তি মোৰ আনন্দতে কৰিছে বিঘা। কিন্তু তেনেদৰে কিয় আজি মই কৰিব পৰা নাই আনন্দ? কিয় আজি বুকু মোৰ কপে ঘন নিশাৰ শেষে দেখিলো এক অদ্ভুত সপোন। দেৱ ক্ৰান্তি চুৱকে স্কন্ধে ধনু কথিত কৃপান, মোৰ শ্ৰীঅন্ত যেন দেৱ সেনাপতি। মেলি ধুই সুঠাম ভোজত আহ্বান কৰিছে আমাক ৰথত উঠিবলৈ। শালবৰাজক ভাল পাওঁ মই, তেওঁক আগতেই মই স্বামী ৰূপে কৰিছোঁ বৰণ, আৰু স্বয়ংবৰতো মই তেওঁকে পৰমান্য কৰিম অৰ্পণ। তেনেস্থলত কিয় মই দেখিলো সপোন? অম্বা মেশাতে হৰ্ষ তই উন্মনা। নহব কদাপি পূৰণে মনৰ কামনা। আকাশ পথত সাজি চিতাৰ চাঙি হন হেৰ অম্বা। আৰে কৈ যাওঁ মই, কান্দিব লাগিব তই ওৰে তোক জীৱন। কান্দিব লাগিব তই ওৰে তো জীৱন। বন্ধ কৰা তোমাৰ প্ৰলাপ কাহিনী। হৃদয়ৰ স্তৰে স্তৰে তুলি আলোড়ন, কান্দিবলৈ দি গলা সমস্ত
আশ্চর্য মিছা কথা সকলো তোমাৰ স্বপ্ন মোৰ নাৰী জীৱনৰ অচিৰে হ'ব ফলৱতী উজলি শিৰময় ৰক্ত অক্ষয় সিন্দুৰে জনাম মংগলেতি স্বামী কিহে মোৰ ৰচিম প্ৰেমৰ স্বৰ্গই ফুলিৰ ধৰা দুৰু দুৰু কপে মোৰ প্ৰাণ তেন্তে কি সঁচা হ'ব স্বপ্ন মোৰ নাই নহ'ব নাই নহয় শুনা হেৰ কৃষ্ণ বৰ্ণৰিকে নকৰিবা খেলা তুমি নাৰীৰ জীৱনক লৈ আৰে আৰে গৈ মই তোমাক কৰিছো অনুৰোধ পিতা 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 বন্ধ কৰা পিতা ধন্যবাদ